back to my channel. Aaj bahut dinor morot moi punor youtube bole kori aisu. Ki koy majote mane porikha hoye chile na to hekane video banana chilo to aaj banalo. To aaj e makeup look to moi first time moi makeup korechu mane aaj to he e look to mar kene dhorone kiman struggles kori moi e look to banalo to he to apnalege eta command apps sabo dhobak jonto bosu moi use korechu sob mane sob na hoy aru kisu kisu mane meesho pa aru aru complex to sege actually moi flipkart e badisu aru je je product moi gat use korechu sokolo product or moi link apnalo description o dirim apnalege chai labo a jodi bhal hoy tente purchase kori labo paribo to तो फर्स्ट मैं चुलीखि बांधिल तो मेकअप करो सुविधा हम चुली नाबांधिले चुखी आगत मुख अलि लगे कारण टाउन अलग मुसी लैसो जाते मैं सब मैं पोज पखुल खा पड़े और भल है मेकअप तो मैं मॉइश्चराइजर कारण बेबी क्रीम तो यूज कर मैं भल लगे मोर बेबी क्रीम तो ভালদরে গুটি মুখখনত ভালকে এটা পৰিয়ত এটা ময়শ্চৰাইজাৰ লগোৱা কাৰণে অলপ ভাল হ'ব তো ময়শ্চৰাইজাৰ লগাৰ পিছত অকণমান ৰখিব লাগিব এণ্ড দেন মই লিপছত এই ক্ৰেজি বেবী লিপছটো ইউজ কৰিছোঁ শেষ হৈ গ'ল বাৰু তো সেই অলপ আমাৰ ইউজ কৰিছোঁ যাতে লিপছখিনি মোৰ ড্ৰাই হৈ নপৰে এণ্ড দেন ফাউণ্ডেশ্যনৰ কাৰণে এইটো হৈছে ব্লু হেভেনৰ ফাউণ্ডেশ্যন তো এইটো মই ইউজ কৰোঁ ব্লেণ্ড কৰি লওঁ স্পঞ্জে ফাৰ্ষ্ট ফাৰ্ষ্ট মই ব্লেণ্ড কৰিছোঁ হাইলাইটাৰ স্পঞ্জে মই ফাউণ্ডেশ্যন ব্লেণ্ড কৰা নাই তো স্পঞ্জ অকণমান লেতেৰা হৈ আছে বাৰু আজিলৈকে নিজে ভালকৈ মেকআপ কৰা নাই ক'বালৈ গ'লে বেলেগে মেকআপ কৰি দিয়ে যদি মেকআপ কৰিব লগা হয় বাকীটো মেকআপ কৰি নালাগে অকল মই কম্পেক্টটো লগাই গ'লে হয় তো আজি ফাৰ্ষ্ট ট্ৰাই কৰিছোঁ আশাও কৰোঁ যে ভাল হ'ব হয় আৰু মেকআপটো এণ্ড দেন মই পাউডাৰ হিচাপে এই পোন্সৰ পাউডাৰটো ইউজ কৰিছোঁ মই ভালকৈ কৰিবলৈ যাতে তাত থকা ফাউণ্ডেশ্যনখিনি ভাল হৈ যায় কনচিলাৰ নাছিলে কাৰণে তো মই ভালকৈ ইউজ নকৰোঁ এণ্ড কণ্ট্ৰলিঙৰ কাৰণে মই এইটোৰ ভি ফেচৰ কণ্ট্ৰলিঙৰ ষ্টিকডাল লৈছিলোঁ কিন্তু চাওকচোন কি হয় ইটছ নট মাই শ্বেপ এইটো অলপ মানে বেলেগ ধৰণৰ তো এইটো মই ইউজ নকৰোঁ কণ্ট্ৰল নহয় নকৰিলেও যায় বহুত ধৰণৰ হয় এই বেলেগটো আৰু এইটো বেলেগটোৰ ওপৰত আটাইতকৈ ফেভৰেট হয় বাট বিয়াৰ ভণ্টিৰ যেতিয়া বিয়াত মানে উলিয়াই দিছিলোঁ ন তো বস্তু এটা কৰিলে চ' ইমান ধুনীয়া পেলেটটোৰ মাজৰ যোনটো ৰেড কালাৰ গ্লিটাৰ স্কিন আছিলে হায়াৰ সেইখিনি ভাঙি পেলালে বাইদেউ মই এই মেকআপৰ টিউটৰিয়েলটো ইউটিউবত চাইছিলোঁ ইউটিউবত চাই কৈছোঁ এতিয়া প্ৰথম প্ৰথম এতিয়া কেনেকৈ ধৰিব আগতে লগাব লাগিছিলে নি এতিয়া লগাব লাগিছিলে কিন্তু বাৰু মই পিছত যদি লগাই দিওঁ এতিয়া ভূতেই লাগিছে মানে বাইদেউ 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 আৰু গেছ কৰোঁ যে এইটো মোৰ বৰ শ্বেড হয়নে নহয়
পইলে কৰিছো এটো উঠো শেড অ লপুন এই শেডটো বহুত হোয়াইট আৰু অকণ ডার্ক এটো হৈছে এটো এক দুই তিনি চাৰি পাঁচ ফাইভ ইন ওৱান লিপষ্টিক চাগে তো মই এইটো লগাওঁ ফাৰ্ষ্ট মই চিয়া দিলোঁ হেভেনৰ পঞ্চাছ পঞ্চাছ টকীয়া চলগাওঁ মেকআপ কৰি হৈ গ'ল এতিয়া ইয়াৰিংছ পিন্ধি লওঁ যাতে আৰু সুন্দৰকৈ ফুলি আহে মোৰ মুখখন এনে এতিয়া চুলিখিনি অকণমান ষ্টাইল দিলোঁ ষ্টাইল দি আৰু এনেকৈ আৰু বান্ধি লওঁ ওপৰত আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এণ্ড বাই বাই